ইমোচৰাই এটাৰ পোৱালিৰ মূল্য কিমান? মইতো 18000 বেছিছো। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছো জীৱনৰ ৰঙৰ অন্য এটা ভিডিঅ'লৈ। 8000 টকাৰ কেৱল বেংকৰ পৰা লোন লৈ 30 বছৰত গঢ়ি তুলিলে প্ৰায় 65 বিঘাৰ খেতি মাটি। কেনেকৈ গঢ়ি তুলিলে জয়দৌত কোঁৱৰ ককাইদেউ আজি জনাবলৈ আপোনালোকক চেষ্টা কৰিম। আৰু বৰ্তমান আছোঁ নাহকটীয়াৰ ৰাজগড় ৰাঙলী গাঁৱত। ধুনীয়াকৈ আপোনালোকক আজি জয়দৌত কোঁৱৰ ককাইদেউ আচলতে কেনেধৰণে ইমানখিনি খেতি মাটি গৰাকী হ'ল জনাবলৈ প্ৰয়াস কৰিম। আৰু মোৰ কাষত এইফালে আছে জয়দৌত কোঁৱৰ ককাইদেউ। ককাইদেউ নমস্কাৰ। নমস্কাৰ, ভালে আছে? ভালে আছোঁ। আৰু সুন্দৰকৈ আপোনালোকে দেখিব পাৰিছে দুটা ইমো চৰাইক আমাৰ জয়দৌত কোঁৱৰ ককাইদেৱে বৰ্তমান খাদ্য যোগান ধৰি আছে। আৰু মোৰ কাষত দেখিব পাৰিছে দুটা ইমো চৰাই। আৰু আমি ইমো চৰাই প্ৰায় কম ঠাইতে আচলতে বা কম ভিডিঅ'তে দেখিবলৈ পাওঁ। এখন বছৰ ধৰি আপুনি ইমো চৰাই পালন কৰি আছে? 10 বছৰ। 10 বছৰ ধুনীয়াকৈ দেখিব পাৰিছে। আৰু বছৰেকত ইমো চৰাই কেইবাৰ কণী পাৰে? বছৰ এবাৰ কণী পাৰে। এবাৰ কিমানটা কণী? অনুমান 18-20টালৈকে কণী পাৰে। আৰু ইমো চৰাই এটাৰ পোৱালিৰ মূল্য কিমান? মইতো 18000 বেচিছো। আপুনি আনিছিল ক'ৰ পৰা এইবিলাক? তেজপুৰৰ পৰা আনিছিলোঁ। তেজপুৰৰ পৰা? তেতিয়া কিমান টকা মূল্য আছিল? তেতিয়াতো বেছি আছিলে মূল্য। মূল্য বেছি আছিল, 3টা আনিছিলোঁ 75000। হয়। আৰু খুব সুন্দৰকৈ ইমচৰাক খাদ্য দিয়া হৈ গ'ল। আৰু এতিয়া আপোনালোকক ককাইদে আৰু কি কি খেতি কৰি আছে সবিশেষ আজি জনাবলৈ চেষ্টা কৰিম। আৰু একদম মৰম লগা কুকুৰ এটা পাইছোঁ, এইফালে চাওক বৃহৎ হয়। কি প্ৰজাতিত আছিল ককাইদে? এইটো লেবৰেডৰ। লেবৰেডৰ কেইটা আছে আপোনাৰ? এইটো আছে গোল্ডেন ৰিট্ৰিভাৰ এটা, আৰু এটা আছে এইফালে আপোনালোকে মন কৰক। দুটা কুকুৰক খাদ্য কিমান প্ৰয়োজন হয় প্ৰতিদিনে? আমি দুটা মানুহে যিমান খাওঁ ইহঁতে ইহঁতে 4টা মানুহক খায়। আৰু যাব নালাগে, যাব নালাগে, যা যা। এতিয়া আমি গৈ আছোঁ বিশেষকৈ ককাইদেউ কৰা খেতি বাৰীসমূহ চাবলৈ। বলক, বাৰীলৈ ইয়াৰ পৰা কিমান দূৰ ককাইদেউ? এক ফালং হ'ব। এক খালং মানে? মানে হেৰি 1 কিলোমিটাৰ চাৰি ভাগৰ এভাগ। প্ৰথম আৰম্ভণি কি খেতিৰে কৰিছিল ককাইদেউ আপুনি? প্ৰথম আৰম্ভণি কৰিলোঁ দাংবডি। অঁ। তাৰপিছতে বেঙেনা। হয়। গঢ়ি আলু। অঁ। এনেকৈ পিছত পৰ্যায়ক্ৰমে প্ৰত্যেকটো খেতিও কৰিব ল'লোঁ। খেতি আৰু বৰ্তমান আহি পালোহি ককাইদেউৰ চাহ বাগান। আৰু এইফালে ধুনীয়াকৈ কৰ্মচাৰীসকল কৰ্ম কৰি আছে বাগানত দেখিব পাৰিছে। আৰু এইফালে ধুনীয়াকৈ দেখিব পাৰিছে এয়া ককাইদেউৰ চাহ বাগান। চাহ বাগানত আপোনাৰ সৰ্বমুঠ কিমান বিঘা আছে? সৰ্বমুঠ 50 বিঘা আছে। 50 বিঘা? আৰু এইখিনি এৰিয়াত কিমান বিঘা আছে? ইয়াত 15 বিঘা আছে। 15 বিঘা? আৰু কিমানজন কৰ্মচাৰী জড়িত হৈ আছে ইয়াত? 15জন আছে। এই মানে চাহ বাগান কৰাৰ আগত ইয়াত বেলেগ খেতি কৰিছিলে নে প্ৰথম? বেলেগ খেতি কৰা নাই, ইয়াত চাহ বাগানে। ইয়াত সৰ্বমুঠ আছে 50 বিঘাৰ চাহ বাগান। আৰু আৰু যি মই কৈছোঁ আৰু 15 বিঘামান তেওঁ জৈৱিকভাৱে খেতি কৰি আছে। এতিয়া আমি সেই খেতিপথাৰলৈ আপোনালোকক খুব সুন্দৰকৈ লৈ যাম, গতিকে চাই থাকক। আৰু ধুনীয়াকৈ এইফালে পৰিৱেশটো দেখাই দিয়া। ধুনীয়াকৈ এইফালে মহিলাসকলে পাত ছিঙি আছে, ইফালে পুৰুষসকলেও লাগি আছে। আৰু বৰ্তমান আমি যিটো ঘৰত সোমাইছোঁ সেই ঘৰটো ককাইদেউ ধুনীয়াকৈ ইয়াত বনাই মেলি দিছে এটা পৰিয়ালক থাকিবৰ কাৰণে। আপোনাৰ ঘৰ টিংখাঙত? আৰু ইয়াত কিমান বছৰ হৈ গ'ল থকা? 3 বছৰ। 3 বছৰ গোটেই পৰিয়ালটো ধুনীয়াকৈ থাকি মেলি ইয়াত কৰ্ম কৰি আছে। একদম বৰ্তমান সুখী নে? ঠিকে আছে। থাকিবলৈ আপুনি যিটো ঘৰ বৰ্তমান বনাই দিছে ইয়াৰ কিবা পইচা লয় নে? ফ্ৰী? খুব সুন্দৰ। তেখেতে আচলতে নিজে স্বাৱলম্বী হোৱাৰ লগতে আপোনালোকে দেখিছে প্ৰায় 15জনমান কৰ্মচাৰী কৰ্মসংস্থাপন দিছে আৰু এটা পৰিয়ালক থকাৰ ব্যৱস্থা কৰি দিছে। সেইটো পৰিয়ালে থাকি মেলি আজি 3 বছৰৰ পৰা ইয়াতে কৰ্ম কৰি আছে। আৰু এতিয়া আমি আপোনালোকক খুব সুন্দৰকৈ লৈ যাম ককাইদেউ কৰি থকা জৈৱিক খেতিসমূহ দেখাবলৈ। বলক, আপুনি খেতিপথাৰৰ লগত কেনেকৈ জড়িত হৈছিল অকণমান সেই কাহিনীটোৰ বিষয়ে মই জানিবলৈ চেষ্টা কৰিম। মোৰ আচলতে উপাৰ্জন নাছিলে একো থকা সময়ত, আৰু উপাৰ্জন নথকাৰ কাৰণে মই ডাঙৰ চিন্তাত আছিলোঁ। নিজকে নিঃশেষ কৰাৰ কথাই ভাবিছিলোঁ। হয়। যিদিনাখনে নিঃশেষ কৰিবলৈ ভাবিছিলোঁ, হয়, সেইদিনাখনে এজন বন্ধু লগ পালোঁ। তাৰপিছত আকৌ দুদিনমান ৰৈ দিলোঁ। হয়। তাৰপৰা এদিন কামৰ সন্ধানত টাউনফালে গৈ আছিলোঁ, হাজিৰা কামৰ সন্ধানত। যাওঁতে চাইকেলত গৈ থাকোঁতে হয় এজন বেংকৰ মেনেজাৰ মোৰ লগত যাবলৈ বিচাৰিলে। হয়। চাইকেলত হয় লৈ গ'লোঁ। হয়। মই চিনি নাপাওঁ তেখেতক। যেতিয়া নামৰূপ পোৱালোগৈ হয় এটা চাহ খাবলৈ অনুৰোধ কৰিলে হোটেলত। হয়। চাহ খাওঁতে ক'লে আৰু কি কৰিছা? মই বোলো মোৰ উপাৰ্জন একো নাই, নিজক শেষ কৰা কথাহে ভাবি আছোঁ আৰু। হয়। বেংকৰ পৰা লোন লৈ পেলাই কিবা এটা কৰিব পৰা নহয় বোলে। বোলো আমাক আৰু কোনে লোন দিব? হ'ব মই দিম বোলে। আৰু সেই লোনৰ 8000 টকাৰে আপুনি মানে খেতিপথাৰ আৰম্ভ কৰিলে? অকল সেই 8000 টকা নে আৰু নিজৰ আছিল নিজৰ ভোগেকে কিবা? তাৰপিছত দ মাটি অলপ বেচিলোঁ। হয়। শাক পাচলি
ফল মূল বিশেষকৈ শাক পাচলি বেছি কৰিলোঁ হয় কৰি তাৰ পৰাই মানে যি উপাৰ্জন হয় হয় সেইটো পইচা আৰু মাটিবোৰ কিনিলোঁ হয় বেংকৰ লোনো মাৰিলোঁ হয় বৰ্তমান যি জৈৱিকভাৱে খেতি কৰি আছে ককাইদেৱে এই ঠাইখিনি আমি পাই গ'লৈ সুন্দৰ এটা পৰিৱেশ আপোনালোকে দেখিব পাৰিছে আৰু উদ্ভাৱনীমূলক বঁটা ভাৰত চৰকাৰৰ পৰা পাবলৈ সক্ষম হৈছিলে 2022 বৰ্ষত জয়দত্ত কোঁৱৰ ককাইদেৱে আপুনি জৈৱিকভাৱে খেতি বৰ্তমান কি কি কৰি আছে কি কি আছে মানে আপোনাৰ এই বাৰীখনত ইয়াত বিভিন্ন ধৰণৰ ফল মূলবোৰ আছে হয় তাৰপিছতে ঔষধি গছবোৰ আছে হয় দেখিব পাইছে পানী মধুৰি একদম তলতে লাগিছে একদম সৰু সৰু ইয়াতকৈ আৰু ডাঙৰ নহয় মানে দেখিব পাইছে এই কিমান বছৰ লাগে পানী মধুৰি চাৰি বছৰমানত লাগে লাগি যায় পাঁচ ধুনীয়া টেষ্টি আছে আপোনালোকক এইফালে দেখাব খুজিছোঁ একদম লাইন লাইন আপোনালোকে বাগানৰ এইফালে দেখিব পাইছে অকণমান পাইছে মাটি কঁঠাল লাগি আছে একদম লাইন লাইন চাওক বাগানৰ এইটো মূৰেও আৰু এইটো মূৰেও কেৱল মাটি কঁঠাল দি ৰাখিছে অকল এইটো চাইডে নহয় আপোনালোকে ইটো চাইডে মন কৰক একদম মানে মাটি কঁঠাল হৈ আছে মন কৰক দছৰত ঘাঁহ হয় এইটো খুব সুন্দৰকৈ এয়া ছাগলী বা গৰুক দিবলৈ মোৰ পিছফালে আপোনালোকে লক্ষ্য কৰক এটা বৃহৎ ফিচাৰী এইফালে পুখুৰী আপোনালোকে দেখিব পাইছে ইয়াত ককাইদেৱে মাছো পালন কৰি আছে খুব সুন্দৰকৈ আৰু ওপৰলৈ আপোনালোকে মন কৰক পুখুৰীটো চাৰিওকাষে নাৰিকল গছ আছে নাৰিকল গছ কিমান জোপা আছে সৰ্বমুঠ এশ আছিলে ফিচাৰীসকল এইটোৱে নে আৰু আছে ফিচাৰী আৰু দুটা আছে সৰু সৰু সৰ্বমুঠ তিনিটা তিনিটা পুখুৰীৰ পৰা আপুনি বছৰেকত কিমান টকা উপাৰ্জন কৰে মাছৰ পৰা তিনি চাৰি লাখ হ'বগৈ মন কৰক আপোনালোকে এফালে এফালে নাৰিকল গছ এফালে তামোল গছ কল নেমু ইত্যাদি আছে বৃহৎভাৱে খেতি কৰি আছে প্ৰায় 15-20 বিঘামান হ'ব আৰু আমি ভিতৰলৈ নাযাওঁগৈ খোজকাঢ়িবলৈ মন নাই ককাইদেৱে ইয়াত বন ঔষধিও আছে আছে কিহৰ কিহৰ দিয়ে এইটো কেঞ্চাৰ চুগাৰ প্ৰেচাৰ এইবিলাক দেখিব পাৰিছে আপোনালোকে চুগাৰ কাৰণে ইনচুলিন প্লান খুব সুন্দৰকৈ দেখিব পাৰিছে ইয়াত আছে এয়া বন ঔষধি আৰু আছে যিটো কেঞ্চাৰ ৰোগৰ কাৰণে বহুত প্ৰয়োজনীয় এইটো বহুতে বিচাৰি থাকে চাবাচিনি গাছ প্ৰায় বিচাৰি ফুৰে এয়া এটা টাইমত একদম ফেচবুকত ভাইৰেল হৈ পৰিছিলে একদম হাহাকাৰ হৈ পৰিছিলে চাবাচিনি গাছ শেষ হৈ গৈছে বুলি ইয়াত ককাইদেৱে ধুনীয়াকৈ এইফালে ৰুই ৰাখিছে এইটো কি বন ঔষধি তিতা বাহক বহাগা বগা বাহক বুলি কয় যে কিহৰ কাৰণে প্ৰয়োজন হয় এইটো গা বিষ নিমনীয়া হয় জ্বৰ এইফালে আপোনালোকে লক্ষ্য কৰক বন ঔষধি চাবাচিনি গাছ যিটো কেঞ্চাৰ ৰোগৰ কাৰণে অতিকৈ প্ৰয়োজন এইফালে দেখিব পাৰিছে এখন এখন নাৰ্চাৰী গছ দি তুলিলে ককাইদেৱে কিমান আছে ইয়াত হ'ব মুঠ 5000 আছে চাবাচিনি গাছৰ যদি আপোনালোকৰ পুলিৰ প্ৰয়োজন হয় তেনেহ'লে জয়দত্ত কোঁৱৰ ককাইদেউৰ সৈতে আপোনালোকে যোগাযোগ কৰক নাহৰকটীয়া সমষ্টি ৰাজগড় ৰাঙলী গাঁও মনত ৰাখক আপোনালোকে এইফালে ককাইদেউ বাৰীৰ নাৰিকল এটা খাই মেলি আমি বিদায় ল'ম একদম ধুনীয়া লাগিলে খাই নৱপ্ৰজন্মসকলৰ বাবে আদৰ্শৰ অন্য এক নাম জয়দত্ত কোঁৱৰ আৰু সবিশেষ যদি আপোনালোকে জানিব বিচাৰে খেতিপথাৰে হওক বা অন্যান্য বিষয়ৰ ওপৰত তেনেহ'লে ককাইদেউহঁতে যোগাযোগ কৰিবলৈ আশা কৰিলোঁ আৰু একেবাৰে শেষত ককাইদেউ ঘৰলৈ অহা বাটটো বহুত বেয়া পালোঁ দুটা সমষ্টিৰ মাজত মানে বাটটো পৰে এটা হৈছে টিংখাং সমষ্টি আনটো হৈছে নাহৰকটীয়া সমষ্টি মই দেখাই আছোঁ তাৰপিছত ভিডিঅ'টোৰ পৰা বিদায় ল'ম ঠিক আছে ককাইদেউ এৰিছোঁ ভাল লাগে ধন্যবাদ জয়দত্ত কোঁৱৰ ককাইদেউ ঘৰলৈ সোমাই অহা বাটটো হৈছে এইটো আপোনালোকে চাওক এফালে হৈছে টিংখাং সমষ্টি এফালে হৈছে নাহৰকটীয়া সমষ্টি এই ৰাস্তাটো বিশেষকৈ আনটো চাইডে হৈছে নাহৰকটীয়া সমষ্টি আৰু এইটো চাইডে হৈছে টিংখাং সমষ্টি দুইটা সমষ্টিৰ মাজভাগত পোৱাৰ বাবে এইটো সমষ্টিয়ে বনাবনে এইটো সমষ্টিয়ে বনাব দুঠেং দুভৰিত থাকে মানে সেইকাৰণে চাগে ৰাস্তাটো ইমান এটা ভাল হোৱা নাই জয়দত্ত কোঁৱৰ ককাইদেৱে বহু সময়ত নিজৰ টকা পইচাৰে মানে অলপ ভাল কৰাৰ চেষ্টা কৰিছিলে যদিও সম্পূৰ্ণভাৱে হৈ উঠা নাই ৰাইজে ভিডিঅ'টো অকণমান শ্বেয়াৰ কৰি দিয়ক চৰকাৰক দৃষ্টিগোচৰ কৰিব পৰাকৈ তাকে আশা কৰিছোঁ আৰু আজি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ অন্য এটা ভিডিঅ'ত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি আজি লৈছোঁ বিদায় ধন্যবাদ